lagi ber. বগলিও আছে আকৌ দেই। সেই শ্ব' মোৰ বহুত বেছিকৈ ভাল লাগিছে। মানুহ চাই লাগিব দিয়া লগাই দিলে বাবা আকৌ ঘৰফালে ধান লাইনকে লাগি থকা লাগি থকা মানুহ চাগে মাছ ধৰিবলৈ ক'লে আৰু পায়ে যায় এইবাৰ ফুটবল চুটবল চাগে বহুত ওখ ওখ লাগিছে আকৌ ঘৰফালে ধান লাইনকে লাগি থকা লাগি থকা মানুহ চাগে মাছ ধৰিবলৈ ক'লে আৰু পায়ে যায় ডাক চাক যদি মানুহবোৰ যদি